Hello friends, welcome to my channel Debo's Blog. Ahoksun aji ami eta notun jega loi jao. Aji ami Jalukbari phalor pra goi asu etia bolokson jao eta apnalok notun jega dekham. Etia dekhise ami ekinte police or eta crossing ase. Etu sidha sidhi rongia aro nolbari rasta tu bypass etu hotare ami nami disu. Hu phalere ami agbari aisu. Etu purona rasta tu এতিয়া আমি বায়াটা সাইলি পালোহি বাওফালে সালে দেখিব এটু রঙিয়া নলবাড়ী পুরোনা রাস্তাটো ইয়াতে লিখা আছে গুরেশ্বর 21 কিলোমিটার আপোনালোকে দেখিছে কোফালৰ এটু পুরোনা টেস্পৰলৈ যোৱা রাস্তাটো এতিয়াও এফালে টেস্পৰে যাব পাৰি যথেষ্ট ট্রাফিক জাম আছে এতিয়া দেখিছে বাওহতলে এখন কলেজ খুব কামরূপ কলেজ বায়াটা সাইলি এখন বিখ্যাত কলেজ এতিয়া আমি গুরেশ্বর আৰু নাওকাটা পার হৈ ভারত ভুটান সীমান্তৰ ফাললৈ আগবাঢ়িছো আপোনালোকে দূৰৰ পৰা ৰিনিকি ৰিনিকি ভুটান পাহাৰবিলাক দেখিব পাইছে গুৱাহাটীৰ পৰা প্ৰায় 92 কিলোমিটাৰ দূৰত্বত অৱস্থিত বগামাটি পিকনিক স্পটটো হৈছে ভারত ভুটান সীমান্তৰ পাদদেশত নতুনকৈ হোৱা BTADৰ বাক্সা জিলাৰ ভিতৰত অৱস্থিত গোটেই অঞ্চলটো ঘন জংঘলৰে আৱৰা আৰু ভারত ভুটান সীমান্তৰ পাহাড়ৰ পৰা নামি অহা বৰনদীৰ মুখখনৰ অঞ্চলটোত অৱস্থিত কিয়া দেখিলে আহি আমি যিটো চেক পইণ্ট বগামাটি পিকনিক স্পটত সোমোৱা এটা চেকিং পইণ্ট আছে এই চেক পইণ্টটোত আহি পাইছোহি ইয়াতে আমি নামিলোঁ আমি গাড়ীৰ কাৰণে 100 টকা দি পেলাই এটা টিকেট কাটিব লাগে টিকেটটো কাটি ললোঁ মাটি নামটো বগানদী অসমীয়াত আৰু নদীখনৰ দুয়োপাৰে জমা হোৱা যথেষ্ট সংখ্যক বগা শিলেৰে উপস্থিতিৰ কথাটোকে বুজোৱা হয় এই অঞ্চলটোত বড়ো অসমীয়া আৰু নেপালী সম্প্ৰদায়ৰ লোকে বসতি কৰে এই বৰনদীখন প্ৰধানকৈ 3খন উপনৈত বিভক্ত হৈছে যেনে মালা দেওচুঙা আৰু জব্ৰা আৰু জব্ৰা নদীকে পুঠিমাৰী নদী বুলি বিখ্যাত এতিয়া দেখিছে আমি বগামাটি পিকনিক স্পটটো পালোহি পিকনিক স্পটটো সোমোৱাৰ ঠিক প্ৰাক মুহূৰ্ততে সোঁফালে এটা বাথৌ মন্দিৰ দেখা পোৱা গৈছে আমি বাথৌ মন্দিৰটো চাই যাওঁ আহকচোন এই বাথৌ ধৰ্মৰ ধৰ্মাৱলম্বী লোকসকলৰ কাৰণে পূজা অৰ্চনা পাৰ্বণৰ কাৰণে BTAD চৰকাৰে ইয়াতে এটা বাথৌ থানচালি মন্দিৰ লগতে মাউচিং সিং বুৰচাই ধৰ্মৰ ধৰ্মগুৰুৰ প্ৰতিমূৰ্তিও প্ৰতিষ্ঠিত কৰা হৈছে আজি আমি আহিছোঁ অক্টোবৰ মাহৰ একেবাৰে শেষৰ ফালে দুৰ্গা পূজাৰ পিছত যদিও এইটো পিকনিক ছিজন নহয় তথাপিও দেখিছোঁ দুই কাষে যথেষ্ট সংখ্যক দোকানৰ প্ৰয়োগৰ আছে আৰু যথেষ্ট সংখ্যক বস্তু পোৱা যায় ইয়াত খোৱা বোৱাৰ কোনো অসুবিধা নাই দুই কাষে আপুনি ৰুটি মাছ মাংস আপোনালোকে ভাত সকলো ধৰণৰ ব্যৱস্থা আছে বা কোল্ড ড্ৰিংক সকলো ধৰণৰ ব্যৱস্থা হ'ব এয়া মই আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ মিনাৰেল ৱাটাৰ এইবোৰ দোকান শাৰী শাৰীকৈ দোকানবোৰ আছে তামোল পাণৰ দোকান এতিয়া দেখিছে গাহৰি মাংসৰ ষ্টিক তেনেদৰে উলিওৱা আছে সকলো ধৰণৰ আৰু আজি দেখিছোঁ মই পিকনিকৰ পাৰ্টি পিকনিক হিচাপে নহ'লেও যথেষ্ট সংখ্যক ইয়াত দৰ্শনাৰ্থী আছে আৰু যথেষ্ট সংখ্যকে ইয়াত গাড়ী লৈ পেলাই ফুৰিবলৈ অহা দেখা পোৱা গৈছে বগামাটি অঞ্চলৰ প্ৰাকৃতিক পৰিৱেশ আৰু সৌন্দৰ্য যিটো পেনৰামিক ভিউ ভূটান পাহাৰ দুখন ভূটান পাহাৰৰ মাজেদি বৈ অহা এখন বহল নদীৰ যি দৃশ্য আৰু দুয়োপাশে শিলেৰে আৱৰি থকা জেগাসমূহ বহল শিলেৰে আৱৰণি আছে আপোনালোকে দেখাৰ লগে লগে অভিভূত হৈ পৰিব ময়ো আজি অভিভূত হৈ পৰিছোঁ আৰু নিশ্চয় ভাবোঁ যে আপোনালোকেও এয়া এদিন উপভোগ কৰিবলৈ আহিব বগামাটি অঞ্চলত গ্ৰীণ টিক এডভেঞ্চাৰাচ ক্লাববোৰ সৌজন্যত ইয়াত যথেষ্টখিনি কৰিব লগা বস্তু আছে ইয়াত যেনেকৈ ৰিভাৰ ৰাফটিং ট্ৰেকিং হিল ক্লাইম্বিং
প্যারাগ্লাইডিং ইত্যাদি করার ব্যবস্থা আছে এই এটো দেখিছে আপোনালোকৰ ইয়াত রোপ এডাল আছে রসি এডাল বনাতে ইয়া দেখিছে আপোনাৰ জনি সোৱালি এজনী এই এটো পাৰৰ পৰা হিটো পাৰলৈ গৈছে ঠিক তেনেদৰে হিটো পাৰৰ পৰা ইয়ালো আহিব পাৰি এটো জিপ লাইন কৰা বুলি কয় টেকনিক্যাল টার্মত আপোনালোকো আহিলে এই জিপ লাইন কৰিব পাৰিব এতিয়া মই স্টেপেৰে বগাই ওপৰলৈ গৈ আছো প্ৰায় 200টামান স্টেপ বগাব লাগিব ইয়াৰ ওপৰত এটা 25 ফুট ওখ বুদ্ধদেৱৰ সোণালী ৰঙৰ মূৰ্তি আছে বিশ্ব শক্তিৰ প্ৰতীক হিচাপে বনোৱা হৈছে এতিয়া মই আপোনালোকক পাহাৰৰ ওপৰৰ পৰা ভিউটো দেখুৱাইছোঁ চাৰিওফালে মই দেখাইছোঁ এইটো যিটো মূৰ্তি কথা কৈছিলোঁ আপোনালোকক এই মূৰ্তিটো দেখিছে প্ৰায় 25 ফুট ওখ সোণালী মূৰ্তি বুদ্ধদেৱৰ যিহেতুকে আমি ভূটানৰ পাৰ্শ্বৱৰ্তী এৰিয়াত আছোঁ ভূটান ম্যানমাৰ আৰু নেপালৰ পৰাও যথেষ্ট সংখ্যক দৰ্শনাৰ্থী বা ফুৰিবলৈ অহা বা টুৰিজিমৰ মানুহ ইয়াত আহি যথেষ্ট ভিৰ কৰেহি চাওক মই এতিয়া সম্পূৰ্ণ আপোনালোকক ঘূৰাই পেলাই দেখাইছোঁ পুনৰবাৰ আৰু ওপৰৰ পৰা এটা আপোনাৰ সম্পূৰ্ণ ভিউটো আপোনালোকক দেখুৱাম দেখুৱাই মই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিম